নমস্কাৰ বন্ধুসকল, শ্বৰ্ট কৈছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ গুৱাহাটীত এভেইলেবল থকা কিছুমান ধুনীয়া ধুনীয়া ব্ৰীডৰ পাপীৰ ভিডিঅ' কভাৰ কৰিব ওলাইছোঁ, যিখিনি হোম ব্ৰীড পাপী বুলি ক'লেও ভুল নহয়, বাহিৰত হোম ব্ৰীড হৈ গুৱাহাটীত আহি এভেইলেবল আছে পাপীবিলাক। তথাপি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ছুপাৰ কোৱালিটি ছেভাৰ হাস্কি মোটামুটি 50 ডেজ মানৰ ওচৰাচৰি পাপী এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা সমান নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰী হৈ যাব। হেল গুড কালাৰ গুড চাইছে, বহুত ধুনীয়া মৰম লগা, বহুত ধুনীয়া হেল্ডি, বহুত ধুনীয়া এক্টিভ পাপী। চ' কাৰোবাৰ যদি লগা থাকে কথা পাতি আৰু বাকী ডিটেইল আপুনি চেলাৰ পৰা ল'ব পাৰে। প্ৰাইজৰ বিষয়ে যদি ক'বলৈ যাওঁ, মোটামুটি 20,000 তলৰ প্ৰাইজতে পাপী এভেইলেবল হ'ব, যিটো হাস্কি দৰে ব্ৰীডৰ কাৰণে বহুত বেছি ৰিজনেবল প্ৰাইজ হয়। চ' বন্ধুসকল, লাগিলে কথা পাতি আৰু বাকী ডিটেইল চেলাৰ পৰা অতি সুন্দৰকৈ লৈ ল'ব। বন্ধুসকল, ছেমোয়েডৰ পাপী এভেইলেবল আছে মোৰ চেলাৰৰ লগত গুৱাহাটীতে, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰকৈ ডেলিভাৰী হৈ যাব। হেল গুড কালাৰ গুড চাইছে, পাপীবিলাকৰ বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি, বহুত বেছি এক্টিভ, মৰম লগা। ৱেষ্ট বেংগল ছাইডৰ পৰা আহি বৰ্তমানলৈ গুৱাহাটীত এভেইলেবল আছে পাপীবিলাক, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। চ' যাকে লগা থাকে বন্ধুসকল, চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল ধুনীয়াকৈ লৈ লওক। আৰু প্ৰাইজৰ বিষয়ে যদি কওঁ, মোটামুটি 16,000 মানে 16,000 মানৰ ভিতৰতে পাৰ পাপী এভেইলেবল হৈ যাব। আৰু এটা বহুত ধুনীয়া হেলথৰ গ্ৰথৰ মৰম লগা এপ্ৰিকট টয় পুডলৰ ব্লেক এণ্ড চকলেটি কালাৰ পাপিজ এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত এই পাপি ডেলিভাৰী হৈ যাব। হেলগুড কালাৰ গছ আছে, বহুত বেছি ধুনীয়া, বহুত বেছি হেলডি, বহুত বেছি এক্টিভ আৰু মৰম লগা ধুনীয়া পাপি হয়। ব্লেক কালাৰত আছে আৰু মোটামুটি 2.5 মাহমান এজ হৈছে পাপিকেইটা। চ' বহুত বেছি ধুনীয়া হেলথত আছে। চ' যাকে লগা থাকে চেলাৰ লগত কথা পাতি আৰু বাকী ডিটেইল ধুনীয়াকৈ ল'ব পাৰে। 21,000 মান ওচৰাচৰি প্ৰাইজত আছে, আপুনি মাৰ্কেটত প্ৰাইচ কেনেকুৱা আছে চাই লওক, তাৰপিছত চাওক প্ৰাইচ যদি ৰিজনেবল হয় চেলাৰ লগত কণ্টেক্ট কৰি ডিটেইল লৈ লওক। বন্ধুসকল, ছেম চেলাৰৰ লগতে অন্তিম প্ৰো ব্ৰীডলৈ আহিছোঁ, কেন কৰ্চৰ বহুত ধুনীয়া হেলথত গঠন মৰম লগা হেলডি হেভি ওৱান পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত, আৰু গুৱাহাটীৰ পৰা সমান নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল গুড কালাৰ গুড চাইছে, বহুত বেছি ধুনীয়া, বহুত বেছি এক্টিভ আৰু হেলডি মৰম লগা পাপি হয়। চ' কাৰোবাৰ যদি লগা থাকে কথা পাতি চেলাৰ লগত, আৰু বাকী ডিটেইল আপুনি ল'ব পাৰে। ডেলিভাৰী অপশ্যনো অসমৰ লগতে নৰ্থ ইষ্টত অতি সুন্দৰকৈ হৈ যাব। আৰু প্ৰাইজৰ বিষয়ে যদি কওঁ, মোটামুটি 30,000 ওচৰাচৰি প্ৰাইজত পাৰ পাপি এভেইলেবল হ'ব, যিটো কেন কৰ্চত ধৰক এতিয়া বৰ্তমান এনেকুৱাই প্ৰাইচ চলি আছে। চ' যাক লাগে থাকে গোটেইখিনি পাপি গুৱাহাটীৰ পৰা এভেইলেবল হৈ যাব।